কেতিয়াও দুখ পাই থাকিবলৈ নিদিও হলনি কৰিম মই নিজক মই হলনি হম তেওঁৰ ওচৰত মই সহজ হ'ব পাৰিবই লাগিব বিয়াৰ ইমান বছৰ পিছতো তোমাক সহজভাৱে নোলোৱা বা প্ৰত্যেকটো কথাতে ভুল ধৰি থাকিব কিয় লগা হয় তুমি এইবিলাক কথা ভাবি চোৱাটো উচিত লাজ পাইছো তোমাৰ কাৰণে নিজৰ ঘৰখনলৈ আহিবৰ কাৰণে যদি তোমাক হাতযোৰ কৰিব লাগে সেয়া এজন স্বামীৰ কাৰণে কিমান অপমানজনক কথা সেই কথাটো তুমি এবাৰ ভাবি চোৱা বৰ ডাঙৰ কথা এটা হৈছে জাননে পটকে এবাৰ আমাৰ ঘৰলৈ আহি যাচোন কি হৈছে কওকচোন প্ৰব্লেমটো কি অসুবিধা হৈছে তোমাৰ মই এখন ঘৰত থকাৰ কাৰণে তোমাৰ অসুবিধা কি হৈছে মই তেনেকৈ কেতিয়া ক'লো জানো নিজৰটো ফোন এটা কৰিবলৈ খবৰেই নাই মই কৰিবলৈ কোৱাৰ পিছতে যে তোমাৰ ফোন কৰিবলৈ উৎপাত লাগিব সেইটো মই জানোৱেই তেতিয়াহে তুমি ক'ব পাৰিবা দেউতাই ফোনটো লৈ গৈছিল নহয় সেইকাৰণেহে ইমান দেৰি কৰিব পৰা নাছিলোঁ ফোনটো থোৱা থবলৈ কৈছো নে নাই মই অকণমান জিৰাই লওঁ পিছত মই ফোন কৰিম কি হ'ব এতিয়া পৰি কি হৈছেনো আচলতে মই কথাটো আগতেই চিন্তা কৰিব লাগিছিল কিন্তু মনতহে নপৰিল নহয় সিহঁত দুজনীৰ ফোন নাম্বাৰৰ কথা কৈছো ফোন নাম্বাৰ অঁ তইতো আমাৰ বৰ্তাৰক জানই মানুহজনে তেনেকৈ ফোন চোন নকৰে আজি কি হ'ল নাজানো আৰু ৰুণজনে ঘৰলৈ গৈ ফোন নকৰাৰ কাৰণে আজি হেনো তেওঁ নিজেই তাইলৈ ফোন কৰিব অঁ কি অঁ বৰ্তাৰে ৰুণজনে ফোন নকৰে নহয় গুণগুণলেহে কৰিব গুণগুণে যদি ৰিচিভ কৰে কি হ'ব এতিয়া বৰ ডাঙৰ কথা হ'ব নহয় বৰমা মোৰ পেটতে হাত ভৰি লুকাইছে অপৰি ভাবিছিলোঁ তোৰ হতুৱাই নাম্বাৰকেইটা সলনি কৰি থৈ দিওঁ মই আকৌ সেইবোৰ নাজানো নহয় আপুনি ফোনটো লৈ আহক মই নাম্বাৰটো চেঞ্জ কৰি দিওঁ কৈছিলোঁ আনিব নোৱাৰিলোঁ নহয় মই তাইৰ লগত আগতে কথা পাতি দিম বুলি তেওঁ মোক ফোনটো নিদিলেই এতিয়া অলপ বাগৰ দিছে অলপ পাছতে কৰিব বোলে হে বৰমা এইবিলাক কথা আপুনি আগতেই ভাবিব লাগে লাগিছিলোঁ কিন্তু কি কৰিম কথাটো মনলৈ নাহিলেই নহয় এতিয়া কি হ'ব তাকেইতো নাজানো আৰু আজি ভগৱানে ৰক্ষা কৰে নে নকৰে হয় ৰুণজুনে চাগে সেইকাৰণে ফোন নকৰে জাননে তাইও যদি জানিছিলে মোকতো ক'ব লাগে তাইও চাগে পাহৰিলে মোৰো কেতিয়াবা ভাৱ হয় বৰমা আমি বৰ্তাৰ পৰা কথাবিলাক লুকুৱাই ভুল কৰিছোঁ নেকি তুমি কিন্তু এইটো ভাল কাম কৰা নাই কি কৰিলোঁ মই পৱনে যদি কাবেৰীক নিব বিচাৰিছে তুমি বাধা দিছা কিয় মই তাৰ লগত কথা পাতিছোঁ বুলি কোৱা নাই জানো তুমি প্ৰব্লেম দেখুৱালে সিটো নালাগে বুলি ক'বই নালাগে বুলি কৈছে যেতিয়া নালাগে আৰু তাকে আপুনি ভাবি থাকিবৰ দৰকাৰ নাই নহয় দৰকাৰ আছে মলয়া দৰকাৰ আছে আপুনি দৰকাৰ আছে বুলি ক'লে নহ'ব নহয় আপুনিতো নাজানে তাই তাত কিমান কষ্টত থাকিবলগীয়া হয় যদি সেয়াই হৈছে তাৰ বাবে কিন্তু মই তোমাকেই দুখ দিম মই কি কৰিলোঁ বিয়াৰ ইমান বছৰ পিছত যে মই কথাটো জানিলোঁ ইয়াৰ বাবে কিন্তু মই তোমাকেই দুখ দিম ইমান দিনে আমাৰ পৰা কথাটো কেলেই লুকুৱাইছিলা জনা হ'লেনো কি কৰিলেহেঁতেন আলোচনা কৰিলোহেঁতেন সমস্যাটো কেনেকৈ সমাধান কৰিব পাৰি তাৰ চেষ্টা চলালোহেঁতেন হ'ব সেইটো মোৰ ওপৰত এৰি দিয়ক যি কৰিব লাগে মই কৰিম কি কৰিবা তুমি যদি তুমি কিবা কৰিব পাৰাই তেনেহ'লে ইমান দিনে ৰৈ আছিলা কিয় মই আচলতে সিহঁতক অলপ সময় দিব বিচাৰিছিলোঁ যদি নিজে বুজি পাই ভালেই নহ'লে নিশ্চয় কিবা এটা কৰিম কেতিয়া কৰিবা যিদিনাখন কাবেৰী এইখন ঘৰত
একেবারেই থাকি যাবলগা অবস্থা এটা হব তেতিয়া আপনি বাপেকটো হয় নিজৰ ছোৱালীজনীৰ কথা এনেকৈ ভাবিব পাৰিছে বাপেক কাৰণেই বুজি পাইছো মলয়া কোন কথাৰ ঢাল কোন ফালে লয় তুমি সাগে পাহৰি যোৱা নাই কাবেৰীৰ বিয়াখনত মোৰ মত নাছিল মৃত্যুকৰণ আছিল কাৰণ মই পবনহঁতৰ টকাক চিনি পোৱা ৰূপটো দেখিছিলোঁ কিন্তু তুমিও চিনি পালা টকাক পাৰিছে পাৰিছে টকাই কাবেৰী সুখী কৰিবলৈ মানুহক টকা লাগে মলয়া কিন্তু লাগে এটা মন এখন অন্তৰ যিখন অন্তৰত প্ৰেম ভালপোৱা বিশ্বাস লুকাই থাকে কিন্তু টকাই পৱনহঁতৰ বুকুবোৰ যান্ত্ৰিক কৰি পেলাইছে মই সেই তেতিয়াই সিহঁতৰ বুকুবোৰ চাইছিলোঁ চিনি পাইছিলোঁ কেৱল টকাক চিনি পাইছিল সিহঁতে কিন্তু তুমি সেই সময়ত মোৰ কথা জানিবলৈ বুজিবলৈ চেষ্টা নকৰিলা ভুল যেতিয়া কৰিলাই এতিয়া সমস্যা কেনেকৈ সমাধান কৰা চিন্তা কৰা কিন্তু এটা কথা এই সমস্যাৰ কিন্তু সমাধান হ'বই লাগিব তুমি কিবা প্ৰব্লেম ফেচ কৰি আছা নেকি নাইতো অ'কে কিন্তু তোমাৰ মুখখনে কিবা কৈ আছে আচ্ছা শুনা অঁ হানিমুন যাবা চাগৈ হানিমুন অঁতো ছিংগাপুৰ মালদ্বীপ থাইলেণ্ড ক'ৰবাততো প্লেন কৰিছা চাগে কিন্তু মই আন্দামান যোৱাহে ছাজেষ্ট কৰিম তাৰ এক্সপিৰিয়েঞ্চটো অলপ বেলেগ ইটছ ডিফাৰেণ্ট নাই আমি আচলতে এতিয়ালৈকে এইবিলাক কথা ভবা নাই কিয় তোমাৰ ৱাইফে তোমাৰ লগত এইবোৰ কথা ডিছকাছ কৰা নাই নাই কিয় এবাৰো তোমালোক দুয়ো একেলগে ফুৰিব যোৱা কথা ভবা নাই ইজন্ট ইট ইণ্টাৰেষ্টেড ইটছ নট লাইক ডেট তেওঁৰ গৃহত ইণ্টাৰেষ্ট আছে নাই মই এতিয়ালৈকে ধৰিব পৰা নাই একচুৱেলি আমি এতিয়ালৈকে এইবিলাক কথা পতাই নাই ষ্ট্ৰেঞ্জ ষ্ট্ৰেঞ্জ বাট ৱাই তোমাৰ দৰে স্মাৰ্ট ল'ৰা এজনে বিয়াৰ পিছতো পত্নীৰ মনৰ কথা নজনাটো আচৰিত নহয়নে চোৱা শৰ্মিলা প্ৰত্যেকৰে পাৰ্চনেল লাইফ বুলিও কথা এটা আছে থাকে কিন্তু হাজবেণ্ড ৱাইফৰ মাজত পাৰ্চনেল একো নাথাকে মে বি কিন্তু কাৰোবাৰ থাকিবওতো পাৰে ইটছ নট এ বিগ ডিল একো ডাঙৰ কথা নহয় আচ্ছা শুনা তুমি অলপ বহা মই ৰিচেপশ্যনৰ পৰা আহি আছোঁ জাষ্ট গিভ মি এ মিনিট অ'কে সময় আছিল যেতিয়া মানুহে মোক ল'ৰাৰ কথা কওঁতে মই কৈছিলো যে মোৰ কাৰণে ল'ৰা ছোৱালী সকলো সমান বুঢ়া বয়সত কোনে চাব বুলি মোক ল'ৰাৰ দৰকাৰ নাই দহটা ল'ৰাই যিটো কাম কৰিব পাৰে মোৰ দুজনী ছোৱালীয়ে সেইটো কাম কৰিব কিন্তু কি কাণ্ড কৰিলে সিহঁতে কি হলো ভালকে কওকচোন তই যে তাইৰ ঘৰ ওকালতি কৰিছ জ'ৰ মানুহ তাত থাকিবি আমাৰ ঘৰৰ কথাত ভাগ ল'বলৈ তই কোন তোকো চাই ল'ম মই তহঁতৰ মিলা মিছা অলপ বেছি হৈছে তহঁতৰ ভুন ভুনীয়া ফুচফুচীয়া কথা মই শেষ কৰিহে এৰিম অৰ্ধাংগিনী আগবঢ়াইছে লোটাস ম্যাট জেল এস পি এফ 50 ये क्रीम नहीं इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए आइडिया 4G डायनासोर अनवांटेड 21 डेज टीपीएस अपाची मेट ब्लू निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर দেউতা
কোৱাচোন। দেউতাই ফোন কৰিছিল, কি কৰিম এতিয়া? তোমালৈ ফোন কৰা নাই। মোলৈ ফোন কৰা নাই মানে? ৰঞ্জনলৈ ফোন কৰিছে। তুমি কেনেকৈ জানিলা? দেউতাই এতিয়াও কথাবোৰ জনা নাই। কিন্তু মায়েতো কথাবোৰ জানে। মায়ে এতিয়াও দেউতাক কথাবোৰ কোৱা নাইনে? মই কিন্তু এটা কথা ভাবি পোৱা নাই, তাই কেনেকৈ মই হৈ সেই মানুহজনৰ লগত বিয়া হৈ গুচি গ'ল। গুচি গ'ল নহয়, যাবলৈ বাধ্য হ'ল। তুমি যিয়েই নোকোৱা, তাই কিন্তু এইটো বৰ বেয়া কাম কৰিছে। কিয় কৰিছে এবাৰ ভাবি চাইছা? হ'লেও মানুহক কেনেকৈ ঠগিব লাগে নেকি? এদিন যেতিয়া ধৰাত পৰিব তেতিয়া তাইৰ কি অৱস্থা হ'ব এবাৰ ভাবি চাইছেনে? ধৰাতটো পৰিবই। আৰু ধৰাত পৰি তাইৰ যদি কিবা বিপদ হয় তাৰ বাবে দায়ী তুমিয়েই হ'বা। অ হেল্ল' শুনা, তাইৰ ফৰে কথা কৈ থকাতকৈ এবাৰ এটা কথা ভাবি চালে ভাল হয়। তাইৰ যদি তোমাৰ প্ৰতি ইমানেই বেছি ভাল পোৱা আছিল তেতিয়াহ'লে কেনেকৈ তাই এক মুহূৰ্ততে সেই মানুহজনৰ লগত হোমৰ গুৰিত বহিব পাৰিলে? পৰিস্থিতিয়ে মানুহক সকলো কাম কৰিবলৈ বাধ্য কৰায়, যেনেকে মই তোমাক বিয়া কৰাবলৈ বাধ্য হ'লো। তুমি যিয়েই নোকোৱা কিয় পলাশ, এদিন নহয় এদিন মই তোমাৰ প্ৰেম আদায় কৰিহে এৰিম। বৰমা, সিদ্ধাৰ্থদাকে মাতি দিওঁ নেকি? কিয়? নহয়, সি আহিলে সাহস এটা পাম, নহ'লে বৰ্তাই কি ৰূপ দেখাই ঠিক নাই। তাতে আকৌ তেওঁ দেখিলা, ইহঁতৰ কাণ্ড দেখিলা? যাক লৈ মই ইমান আশা কৰিছিলোঁ সিহঁতৰ পৰা আটাইতকৈ মই বেছি দুখ পাইছোঁ। চোৱা, তোমাৰ ছোৱালীৰ কাণ্ড চোৱা। কি কি কৰিলেনো? এটা সময় আছিল যেতিয়া মানুহে মোক ল'ৰাৰ কথা কওঁতে মই কৈছিলোঁ যে মোৰ কাৰণে ল'ৰা ছোৱালী সকলো সমান, বুঢ়া বয়সত কোনে চাব বুলি মোক ল'ৰাৰ দৰকাৰ নাই। দহটা ল'ৰাই যিটো কাম কৰিব পাৰে মোৰ দুজনী ছোৱালীয়ে সেইটো কাম কৰিব। কিন্তু কি কাণ্ড কৰিলে সিহঁতে? কি হ'লনো ভালকৈ কওকচোন। সিহঁতৰ নিজৰটো ফোন এটা কৰিবলৈ কাণ্ড জ্ঞান নাই। মই দুবাৰকৈ ফোন কৰিলোঁ, বোলো তাই ফোন এটাও কৰা নাই। সিহঁতৰ সঁচাকেই ফোন এটা ধৰিবলৈ একো সময় নাই নে? একো নাই বুজিছা, একো নাই। ছোৱালী জন্ম দিলোঁ, ডাঙৰ দীঘল কৰিলোঁ, বিয়া দিলোঁ, চব চেচ। আজিৰ পৰা মই আৰু ছোৱালী ছোৱালী বুলি মৰি নাথাকোঁ। ধৰি ল'ম মোৰ ল'ৰা ছোৱালী নাছিলেই, নিসন্তান মই, মোৰ কোনো নাই। হেৰি শুনকচোন, বৰি শুনচোন, তই পটাপট নম্বৰকেইটা সলনি কৰি দেচোন, মই বৰ্তাৰ ওচৰ পাওঁ। তোক তাই কি বুলি ক'লে কবিনে? কৈছোৱে দেখোন, বহুত বেয়াকৈ কৈছে। তোক তাই বেয়াকৈ ক'বলৈ সাহ কৰিছে? তইক মই, ৰ'বা, তুমি একো ক'ব নালাগে, যি ক'ব লাগে মই কৈছোৱে। তুমি কিবা এটা ক'বা, সেই কথাকে দহটা কৰি দাদাক লগাই দিয়ক, তাৰপাছত এখন হুলস্থুল। মোৰ কাৰণে কিবা হুলস্থুল হ'লে ভাল নালাগে নহয়। এনেও মই কাইলৈ যামগৈ, যোৱাৰ আগত কিবা হুলস্থুল হোৱাটো মই নিবিচাৰোঁ। হ'লেও তাই কেনেকৈ এৰি দিব নোৱাৰে নহয়, এনেকৈ এৰি দিয়া মানে তাইক মূৰৰ ওপৰত উঠিবলৈ সুবিধা কৰি দিয়া। বৌয়ে তেনেকুৱা একো ভাবি কোৱা নাছিল নেকি, এনেহে কৈছিল। কি এনেকুৱা বুলি ক'বলৈ আহিছ? মানুহক আঘাত লগাকৈ কথা কয় নেকি? বৌয়ে বোলে কাবেৰী বাইদেউৱে কথাটো বেলেগকৈ ভাবিব বুলি বৌয়ে ভবাই নাছিল। তই যে তাইৰ ঘৰ ওকালতি কৰিছ, জ্বৰ মানুহ তাত থাকিবি, আমাৰ ঘৰৰ কথাত ভাগ ল'বলৈ তই কোন? তোকো চাই ল'ম মই, তহঁতৰ মিলা মিছা অলপ বেছি হৈছে, তহঁতৰ ভুন ভুনীয়া ফুচফুচীয়া কথা মই শেষ কৰিহে এৰিম। এতিয়া কি মুখলৈ চাই আছ, যাই ইয়াৰ পৰা। ইহঁত দুজনীক মই ঠিক কৰিহে এৰিম। সৰু সৰু কথা কিছুমানতে কিয় আপুনি আজিকালি ইমান হুলস্থুল কৰা হৈছে? সৰু সৰু কথা কিছুমান মানি ল'বলৈ কষ্ট হয়। কথাবোৰ আপুনি বেছিকৈ ভাবিবলৈ লৈছে কাৰণেহে কষ্ট হৈছে মানিবলৈ। কি কথা কৈছা তুমি? মোৰ ছোৱালীয়ে মোৰ খবৰ এটা নল'ব, কথাটো মই সহজে মানি ল'ব লাগে। খবৰ নোলোৱাটো সহজ কথা নহয়, কিন্তু ফোন নধৰিলে বুলি খং কৰাটোতহে কোনো যুক্তি নাই। মোৰ কথাই আপুনি এবাৰ ভাবকচোন, মই নিজেই দেখোন বিয়াৰ এবছৰ পিছতহে ঘৰলৈ গৈছিলোঁ, যোৱা নাছিলোঁ বুলি ঘৰখনৰ প্ৰতি মোৰ মৰম চেনেহেই কমি গৈছিল নে মানুহবোৰকে মই পাহৰি গৈছিলোঁ? তেতিয়াতো আজিকালিৰ দৰে ফোন চোন কৰি খবৰ লোৱাৰ ব্যৱস্থাও নাছিল। মোৰ দেউতাৰ যদি বৰমা,
মই যাওঁ দিও যাওঁ নেকি যা তেনে হলে বতৰটো দেখোন কিবা বেয়াকৈ আহিছে তাকে দৌৰা দৌৰি কৰি যাব লাগিব নেকি তাকে নহ'লে অকণমান ৰৈ দিওঁ নেকি নালাগে নালাগে মই যাওঁ বৰ্তা বহক যা আহক ভিতৰলৈ ইয়াতে বহি থাকিব নালাগে আচৰিত একো আপডেটেই নাই কিয় নহ'ব সকলো কামৰ ডেইলি আপডেট থাকে মুখৰ আগত ফাঁকি কথা কিয় কয় হৈ কিয় মই ফাঁকি দিছো চাই লওঁ হয় যোৱা দুদিনৰ আপডেট থাকি গৈছে হয় নহয় মই মানে একচুৱেলি মোক ক্লিয়াৰিফিকেশ্যন দিয়াতকৈ মৃত্তিকক দিব কিন্তু ইয়াত ক্লিয়াৰিফিকেশ্যন দিয়াৰ কথা ক'ৰ পৰা আহিল মই আচলতে যোৱা দুদিন মোৰ এইবোৰ কথাত লাগি থাকিবলৈ ইচ্ছা নাই আৰু এই সৰু কথাটোৰ কাৰণে মৃত্তিকে আপোনাক ৰিজিগনেশ্যন দিবলৈ নিদিয়ে আৰু এইবোৰ কথাৰ কাৰণে কিছুমানে সুবিধা লয় আপুনি কথাটো কি মিনিং কৰি ক'লে ভালদৰে ক'ব পৰা হ'লে ভাল আছিল বাট আই এম অলৰেডি লেট মোৰ এটা আৰ্জেণ্ট মিটিঙত যাবলগীয়া আছে চ' এইবোৰ কথাত লাগি থাকি মই মুড অফ নকৰোঁ এইবোৰ কথা মই মৃত্তিকক নকওঁ চ' ডোণ্ট ৱাৰি ছিষ্টেমটো অফ কৰি থ'ব মৃত্তিক কোৱা তোমাৰ আৰু কিমান কাম আছে আছে অলপ না তুমি আৰু কাম কৰিব নোৱাৰা কিয় মই যে কৈছিলোঁ পাহৰিলা কি কৈছিলা মোৰ ফ্ৰেণ্ড এজনৰ ৰেষ্টুৰেণ্টখনৰ ইনগ্ৰেশ্যন আছে বুলি কোৱা নাছিলোঁ অ' চৰি চৰি মই একেবাৰে পাহৰি গৈছিলোঁ জানানে বেয়া পাইছোঁ বেয়া পাব নালাগে তুমি যাব বিচাৰিছাতো যোৱা যোৱা মানে মই অকলে যাম নেকি মানে মানে কি মোৰ লগত তুমিও যাব লাগিব তোমাৰ ফ্ৰেণ্ডৰ ৰেষ্টুৰেণ্ট ইনগ্ৰেশ্যনলৈ মই গৈ কি কৰিম কোৱাচোন তাৰমানে তোমাৰ লাইফত মোৰ ফ্ৰেণ্ডৰ কোনো ইম্পৰ্টেঞ্চ নাই মইতো তেনেকৈ কোৱা নাই তেনেহ'লে প্ৰব্লেম কি আরে প্রবলেম একো নাই অফিসার ইমানবোর ইম্পর্টেন্ট কাম বাদ দি মই তোমার ফ্রেন্ডর রেস্টুরেন্ট ইনগ্রেশনলৈ যাব বিচাৰো নাই বাট মই তোমার কোম্পানি বিচাৰিছো সরি শর্মিলা অফিসার ইমানবোর ইম্পর্টেন্ট কাম বাদ দি মই যোৱাটো ঠিক নহব নেকি তুমি অনবরতে কাম কাম কিয় কৰি থাকানো কাম কৰিলেও মানুহক ৰিলাক্সৰ প্ৰয়োজন তুমি ভাবিছা নেকি মই তালৈ অকলে যাব নোৱাৰো তাৰ পিছতো মই তোমাক কিয় লগত লৈ যাব বিচাৰিছো কাৰণ মই অনুভৱ কৰিছো ইউ নিড টু গেট ৰিলাক্স কথাটো অৱশ্যে হয় যদি হয় বুলি ভাবিছা তেনেহ'লে ন' কুৱেশ্যনছ ভাল ল'ৰাৰ দৰে কাম সামৰা আৰু বোলা কিন্তু শৰ্মিলা তোমাৰ ফ্ৰেণ্ডক যে মই চিনিয়ে নাপাওঁ তোমাকতো পায় মোক চিনি পায় আগতে বোলাচোন তালৈকে গ'লে গম পাবা তোমাক পালে চাগে মোকো পাত্তানি দিয়া হ'ব কি কোৱা বোলা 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 ঠিক আছে বাৰু বোলা চলো ৰ'বা ছাৰ যায় নেকি অঁ যাওঁৱে শৰ্মিলাৰ ইনগ্ৰেশ্যন পাৰ্টি এটা আছে গতিকে গৈ থাকোঁ আপুনি কামখিনি কমপ্লিট কৰি যাব ঠিক আছে ছাৰ অ'কে বলা Mm.
মিলা মিছাটো অলপ বেছি হোৱা নাইনে? আৰু দেখা যাওক। মোৰ মতে খুৰিয়ে খুৰাৰ পৰা এই কথাবিলাক লুকুৱাই বহুত বেয়া কাম কৰিছে। তুমি ভালকৈ বুজাই কৈ দিব নোৱাৰানে? বৰ্তাক নহয় খুৰী, যে খুৰাই এইবিলাক কথা জনাটো দৰকাৰ। বোৱাৰী হ'ল বুলিয়েই আনৰ কথা মতে এনেকৈ পুতলাৰ দৰে নাচি থাকিব নোৱাৰে নহয়। এইটো কিন্তু তুমি ঠিক কথা কৈছা। এখন ঘৰত এজনী বোৱাৰী কিমান গুৰুত্ব, এইখিনি যে তুমি বুজি পাইছা, ভাল হৈছে। আচ্ছা, আমাৰ গুণগুণকো। গুণগুণক? গুণগুণক কি? কাবেৰীৰ কথা মতে পৱন যেনেকৈ উঠা বহা কৰাটো বিচাৰিছা, আমাৰ বাবাও গুণগুণৰ মতে উঠা বহা কৰক। এইবোৰকে ঘৰ শত্ৰু বিভীষণ বুলি কয়। মই গৈ থাকো। যোৱাই নেকি? অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, टीपीएस अपाची, मेट ब्लू, निहार जैस्मिन, मैनफोर्स कंडोम, आरु इंडिका इजी हेयर कलर।